তো গাছ মানে এতিয়া আহিলোঁ আজি নেক্সট ডে শ্বুটিং আমাৰ শ্বৰ্ট ফিল্মৰ আৰু এইফালে এতিয়া আমাৰ ধুনীয়াকৈ গোটেইবিলাক ল'ৰা আহি গ'ল আৰু দেখিছে এইফালে ফটোশ্বুট চলি আছে দেই এতিয়া এইফালে আমাৰ অংকুৰ দা চালিয়া এইফালে আমাৰ যাদৱ ভাই এইফালে আমাৰ হেল্ল' গাইজ ওয়েলকাম টু মাই চেনেল জুবিন দা বিগ ফেন কাৰ হয় সেইটো গাৰ্লফ্ৰেণ্ড গোটেই কেইজনী ক'ত যোৱা ক'ত ফুৰিব মোক লৈ গৈছো যে মোক কেলৈ লৈ গৈছা হৃদয় হয় দে ই কিবা দৰছ তুমি কেলৈ উঠিছা কিবা খুৱাই হৃদয় আমাৰ এইফালে অংকুৰ দা আহি গ'ল চাওক খাতাৰনাক লোক মই ইয়ালৈ যাম কি কম হৃদয় আহে অলপ পকাই দিয়া অ' সিংঘম বাজিদা আমাৰ গোটেইখন ভিলেন গামোচা চামোচা লগাই গোটেই হাজাৰ ৰাৱণ জন্ম হাজাৰ ৰাৱণৰ জন্ম ভাল লাগিছিলে হাঁহিটো আকৌ মাৰি দেখিছোন তো এতিয়া আমাৰ শ্বুটিং ষ্টাৰ্ট কৰিব লোৱা হৈছে এই ছবিখনত এতিয়া হাক চিন এটা আছে মানে এই হাক চিনটো এতিয়া লৈ থোৱা আছে অলপ লাজো লাগিছিলে বাৰু তো এতিয়া বহুখিনি শ্বুটিং কৰাৰ পাছত এতিয়া খানাটো খাই লোৱা হ'ব আমাৰ দেখিছে কি আছে আজি ৰুটি আলু ভাজি ইয়াতে আছে চাওঁ তো এইফালে ধুনীয়াকৈ ইয়াত বাঢ়ি লোৱা হৈছে এতিয়া খানাটো খাই ল'বা ইমানকৈ কথা পাতি থাক কেলে পাতিছো ইমান দেৰি মই দহখনবাৰ ৰখি খানাটো খাই লোৱা এইফালে ধুনীয়াকৈ এতিয়া এনেকৈ ৰুটি আলু চব্জি বাঢ়ি লোৱা হৈছে খানাটো খাব লাগিব য়েছ ভোক লাগিছে চবৰে ন এতিয়া ধুনীয়াকৈ খাই লোৱা হৈছে আহি লোৱা খাইছা খুৱাই দিয়া এনেকৈ খাই লোৱা বেছি কেইজনী আমি এক্সট্ৰাকে খাম পিজ্জা খাবি এটা কথা নকৰিম কপিয়াই দিলি A few moments later. চিনি পায় আজি হৃদয় মোৰ বুলি কয় বেলেগৰ লগতহে থাকে हे रहा नहीं जाता तड़प ही ऐसी है ना नहीं सोके পিছে তোমালোকনো ক'ত যোৱা গৰখীয়া হবা তোমাৰটোৱে পিছে তোমালোকনো ক'ত যোৱা তাৰপিছত আকাশৰ বুজিলে হ'ব ৰেডি একচন চয়নিকা কবা এবাৰ আছো চয়নিকা তুমি দুদিনমান থাকিবা নহয় বন্ধুসকল আমি ইয়াত কেলে আহিছো সকলোৱে জানেনে কোৱাই নাই ক'ত গম পাব নে কি अच्छा কোন খা হেৰি আকৌ তোমাৰ যিটো কম সেইটো নকওঁ নকয় এঠি কল মুখেই কথা আৰু বহু যুগৰে নাচো এন্ধাৰো সঁচামো নিজানৰ গান মোৰ শেষ হ'ব ভাবো মায়াবিনী
ৰুটিহৰতৰ প্ৰভাতী ফুলে ক'ব তোমাকেই মোৰ কথা ৰুটি মেঘালী নিশা জোনে দিব তোমাকেই মোৰ ব্যথা ধুমুহাৰ সতে মোৰ আন্ধা হৈছে মোৰ আৰু মোৰ ৰাতি উঠে মোক কোলা মানুহ শিমলুগুৰি তো ফাইনেলি মানে এতিয়া আমাৰ শ্বুট মানে আজি শেষ হ'বলৈ হৈছেগৈ আৰু এতিয়া কাইলৈ খতম কৰিম বুলি ভাবিছোঁ আজি আকৌ আন্ধাৰে হৈ গ'ল যিহেতু টাইমটো বহুত বেছি মানে আমি লেটকৈ শ্বুটবিলাক লৈছোঁ সেইকাৰণে এতিয়া চাওঁ পেলাই আন্ধাৰে আৰু পূৰা আমাৰ ছোৱালীসকল কেনেকুৱা লাগিছে শ্বুটিং কি ক'ম আৰু টিপ টপ আঙুলতা ভনীয়েক আঙুলতা ভনীয়েক নাম পাই গ'লা তেনেহ'লে মই কি তুমি এই বা এগৰাকী আছে না অভিনেত্ৰী হয় মানে নেগেটিভ পাৰ্টবিলাক বেছি লয় হা তেওঁৰ কথা দেখিবলৈ অকণমান একে লাগে হয় নেকি হেৰি যে এই যে নিশা কলিতা বা যে তুমি থাকি আছা যে আকৌ খোজকাঢ়ি ইমান স্পীড গৈছে চাই লগৰজনীক লৈ যোৱা আকৌ ইমান স্পীডত গৈছা আৰে মই যিটো পিন্ধি আছো ন মানে মোৰ ভৰিটো মানে তেখেত আকৌ বেছি স্পীডে গৈছে আকৌ মই কলেজত আগতে দেখিলোঁ এনেকৈ মোক সোধে মানুহবোৰে তই যাওঁ ক'ত ফুল স্পীডত কাইলৈ শেষ হ'ব আৰু মানে ভাবিছোঁ কি হয় নাজানো শেষ হ'ব লাগে শেষ হ'বই লাগিব অঁ হ'বই লাগিব ৰাতি শ্বট অঁ নাজানো মানে কি কৰিব আজি কাইলৈ লোৱা হ'ব চাগে কিবা আমি তিনিজনী জুই অঁ চব জুই গোটেই টিমত থকা মানুহবিলাক জুই আমি চব জুই কেনেকুৱা প্ৰশান্ত দাই কি হয় আৰু গৰু খেদোৱা এই চালিয়া বস্তুচোন এইটো এইফালে ডিৰেক্টৰ চাহাব জুই জুই আমি বিলাক জুই চব টিমটো জুই অংকুৰ দা জুই হাজৰিকা দা এইফালে আমাৰ ৰাইডাৰ তুমি ৰাইড ক'লৈকে কৰিবা ৰাস্তাৰ পৰা ৰাস্তালৈকে ক'ৰ পৰা আহিছা ৰাস্তাৰ পৰা ৰাস্তালৈকে অ' মাই গড তুমি বৰ ডেঞ্জাৰ ৰাইডাৰচোন তোমালোকে ক'ত যোৱা শ্বুটিং চাব কেনেকুৱা লাগিছে চাই ভাল লাগিছে হিৰো হিৰো কেনেকুৱা লাগিছে নকওঁ দে আজিৰ কাৰণে আমি একেবাৰে শেষৰ শ্বুটটো লৈ ইয়াতে মানে আজি সামৰিম আৰু ফটো চটো মাৰি আৰু ঐ লাষ্ট শ্বটটো কি আছে হা নুনুদা লাষ্ট শ্বটটো কি আছে ফিনিছ এইটো শ্বট সামৰিম আকৌ নেক্সট আকৌ কাইলৈ শ্বট দেখিব আৰু অঁ সেইটোৱে কাইলৈ ফিনিছ হ'ব কাইলৈ একেবাৰে খতম দিম হয় নাই অংকুদা জুই আপুনি কেনেকুৱা দাদা A few moments later. অংকুদা গান গাব এতিয়া কি সুন্দৰ গান গাইছে আকৌ পৰা গাই দিয়ক ভালকে কান্দিছে পদূলি মুখলৈ চাই ডাঙৰ ককাই অহা নাই আজি মাতৃয়ে কান্দিছে পিৰালিৰ এচুকত বহি ডাঙৰ বোপাই অহা নাই আজি ভণ্টিয়ে কান্দিছে পদূলি মুখলৈ চাই ডাঙৰ ককাই অহা নাই আজি মাতৃয়ে কান্দিছে পিৰালিৰ এচুকত বহি ডাঙৰ বোপাই অহা নাই
তাই সদে ঘরে কথা জাতিরে পদাই কুকেন্দ্রনে খাই তাই জানিও না জানে বুঝিও নুবুঝে সঘনে চকুলো বুয়াই তাই বুঝো তা যে নাই ঐ ককাইও যে নাই ল'ৰা শ্বৰ্ট ফিল্ম কৰি এই ৰাতিখন থ'বলৈ গৈ তেতিয়াই অৱস্থা দেখিছেনে কিমান কষ্ট কৰিছে ল'ৰা তাকে বেয়া লাগি গ'ল দেই দেখি একো নহয় ভাল হ'ব লাগি থাকিলে গানটো তই ৰখি দিব পাৰোঁ অলপ ক'ৰবাত ৰখিছিলো এইছিলে বৰষুণটো তাৰপৰা কি হ'ল কওঁ তই ফোন মাৰিছিলি নি মোক অঁ কেতিয়া অথনিয়ে ফোন কৰিছিলোঁ মোক তই ৰিচিভ নকৰিলি হ'ব দে